শুনিছো বাতৰি মাজলৈ জম্মু কাশ্মীৰৰ মাতা বৈষ্ণুদেৱী ভৱনত পৰাপিষ্ট হৈ 12 জনকৈ লোকৰ মৃত্যু হয় ভক্তৰ অত্যাধিক ভিৰত পৰাপিষ্ট হৈ আহত হোৱা 13 জনকৈ লোক অত্যাধিক ভিৰৰ বাবে প্ৰথমে ভক্তৰ মাজতে হতাহতি হয় আৰু তাৰ পিছতেই এনেদৰে হেঁচা ঠেলাত প্ৰাণ গ'ল 12 জনকৈ ভক্তৰ আহতসকলক ততালিকে নাৰায়ণী হস্পিটেলত ভৰ্তি কৰা হৈছে প্ৰতিনিশা 2:45 এই ঘটনাটি সংঘটিত হৈছে এই ঘটনাত দুখ প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বৈষ্ণুদেৱী ভৱনত এই অঘটন সংঘটিত হয় আৰু পদপিষ্ট হৈ 12 জনকৈ ভক্তৰ ইতিমধ্যে মৃত্যু হৈছে জম্মু কাশ্মীৰৰ মাতা বৈষ্ণুদেৱী ভৱনত এই ঘটনা ভক্তৰ অত্যাধিক ভিৰৰ বাবে পদপিষ্ট হৈ আহত হৈছে 13 জনকৈ লোক আৰু অত্যাধিক ভিৰৰ বাবে প্ৰথমে ভক্তৰ মাজতে হতাহতি হয় তাৰপিছতেই হেঁচা ঠেলাত প্ৰাণ যায় 12 জনকৈ ভক্তৰ আহতসকলক স্থানীয় নাৰায়ণী হস্পিটেলত ভৰ্তি কৰা হৈছে পৰিনিশা 2:45 এই ঘটনা সংঘটিত হৈছে ঘটনাত দুখ প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী और अस्ट्रेलिया सिडनी टू नवबर्षक आदरार एक प्रस्तुति चलिले निशार भाग देखने पा गल सकुए नवबर्षक आदरी उत्फुल्लित सिडनी टू श्रमी देखाई समान विश्व विभिन्न प्रांत एने रंग विरंग आतशबाजी और आलू सजार आकाश चौदिशे रंगीन परित है यह अस्ट्रेलियार सिडनी टू श्रम नवबर्ष आदरार लगे 12 बजार निशा एने सिडनी टू समग्र आकाश आलू सजारे और आतशबाजी उजलि उठे নতুন বর্ষ এক নতুন প্রাপ্তি নতুন উদ্যমৰ সমাহার সকলোৰে মনত এক নতুন উৎসাহ আৰু সেই উৎসাহৰ বাণীৰে সকলোৱে নতুন বৰ্ষক আদৰিছে 2022 বৰ্ষ আৰু বিগত দুটা বৰ্ষত যেনেদৰে বিভিন্ন অনাকাংক্ষিত ঘটনা সমগ্ৰ বিশ্বতে সংঘটিত হৈ গৈছে গতিকে এই নতুন বৰ্ষই যাতে সকলোলৈ নতুন নতুন আশাৰ বতৰা কঢ়িয়াই আনে আকাংক্ষা নতুন উদ্যমৰ সমাহাৰলৈ এটা নতুন বৰ্ষৰ আৰম্ভণি সকলোৱে এনেদৰে উলহ মালহেৰে উদযাপন কৰা পৰিলক্ষিত হৈছে এয়া অষ্ট্ৰেলিয়াৰ বিশ্ব অষ্ট্ৰেলিয়াৰ চিডনীটো নৱবৰ্ষক আদৰা হয় নিশা আতশবাজিৰে এনেদৰে বিশ্বৰ আকাশ পতা আলোকিত হৈ পৰিছে নিশাৰ ভাগৰ এয়া চিডনী দৃশ্য সমগ্ৰ বিশ্ববাসীৰ মনত এক নতুন উৎসাহ নতুন উদ্যম নতুন আশা নতুন আকাংক্ষা আৰু নিশাৰ আলোকসজ্জা বিশ্ৰাম দেখুৱাইছোঁ এনেদৰে চিডনীৰ আকাশ পতা ৰং বিৰঙী আলোকসজ্জাৰে ৰঙীন হৈ পৰা পৰিলক্ষিত
আৰু ফেলে ফিলিপিনছতো নৱবৰ্ষ গোলহমালাৰে আদৰণি জনোৱা হ'ল এয়া নতুন বৰ্ষ 12 বজাত লগে লগে চিডনীৰে ফিলিপিনছতো নৱবৰ্ষক আদৰাৰ এয়া উৎসাহ আদৰণি 2022 বৰ্ষ সোমোৱাৰ লগে লগে ফিলিপিনছতো নৱবৰ্ষক সকলোৱে আদৰা ফুৰা হৈছে এনেদৰে সকলোৱে আতচবাজি ফুটাই আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে এটা নতুন বৰ্ষ কিছু নতুন উদ্যম নতুন আশা আকাশৰ এই দৃশ্য আমি দেখিছোঁ ৰঙীন আকাশৰ দৃশ্য কিছু ক্ষণৰ বাবে সমগ্ৰ বিশ্বৰ আকাশ এনেদৰে ৰঙীন হৈ পৰা পৰিলক্ষিত হয় সময়ৰ বুকুত বিলীন হ'ল 2021 বৰ্ষ নতুন বৰ্ষই ভৰি দিয়াৰ লগে লগেই সকলো বিশ্ববাসী ৰাইজে নতুন বৰ্ষটোক এনেদৰে আদৰা পৰিলক্ষিত হৈছে বিগত বৰ্ষৰ যিখিনি নিদিলে বা যি আধুৰা সপোন ৰৈ গ'ল সকলোৰে মনত সেই সপোনক বাস্তৱ ৰূপ দিয়াৰ লক্ষ্যৰে 2022 বৰ্ষটোক আদৰিছে এনেদৰে সকলোৱে নতুন কেতবোৰ আশা আকাংক্ষা লৈ আৰু ইয়াৰ আমি দেখুৱাইছোঁ ফিলিপিনছৰ দৃশ্য ৰং বিৰঙী আতচবাজিৰে এনেদৰে বিশ্বৰ আকাশ ৰঙীন হৈ পৰা পৰিলক্ষিত হয় 2022 বৰ্ষৰ ভৰি থোৱাৰ লগে লগে সমগ্ৰ বিশ্ববাসীয়ে এনেদৰে নতুন বৰ্ষটোক উলহ মালহেৰে আদৰিছে সকলো বিশ্ববাসী এনেদৰে ওলাই আহিছে ফিলিপিনছত ৰাজপথলৈ ওলাই আহি নৱবৰ্ষৰ এই সুন্দৰ মুহূৰ্ত উপভোগ কৰিছে সকলোকে ফিলিপিনছবাসী ৰাইজে নিজৰ বন্ধুবৰ্গ নিজৰ আত্মীয়ৰ সৈতে এইখিনি সময় তেওঁলোকে উপভোগ কৰা পৰিলক্ষিত হৈছে